লাহৰি ঘাটত উজান উঠিছে, মাছৰ উজান নহয়, লাহৰি ঘাটত টকাৰ উজান। দমে দমে ওলাইছে লাখ লাখ টকা। লাহৰি ঘাট আৰক্ষীৰ অভিযানত ওলাইছে লাখে লাখে টকা। বৰবৰীস্থিত তিৰমাফিয়া মইনুল হকৰ ঘৰৰ পৰা উদ্ধাৰ হৈছে প্ৰায় 28 লাখ টকা। লগতে উদ্ধাৰ হৈছে তিৰখেলৰ লগত ব্যৱহৃত সামগ্ৰী। আনহাতে আৰক্ষীয়ে আটক কৰিছে দিলুৱাৰ আৰু সজাহান নামৰ দুই ব্যক্তিক। আৰক্ষী বিষয়া অদিত বড়োৰ নেতৃত্বত যোৱা আৰক্ষীৰ এটি দলে আটক কৰে দিলুৱাৰ আৰু সজাহানক, লগতে উদ্ধাৰ কৰে টকাখিনি। অৱশ্যে মূল তিৰমাফিয়া মাইনুল হক আৰক্ষী আগমনৰ পূৰ্বে পলায়ন কৰে। পলাতক মাইনুল হকক বিচাৰি আৰক্ষীয়ে অনুসন্ধান আৰম্ভ কৰিছে। হয়, আমি যোৱাকালিৰ পৰা আমি গোটেই দিনটো আমি এটা অভিযান চলাই আছিলোঁ। এইটো ইলিগেল তীৰ আমি খবৰ পাইছিলোঁ। ইলিগেল তীৰৰ বিৰুদ্ধে আমি গোটেই দিনটো আৰু গোটেই ৰাতিটো আমি অভিযান চলালোঁ। অভিযান চলাই এতিয়ালৈকে আমি দুজন মানুহ কৰাত কৰিছোঁ আৰু বিভিন্ন ধৰণৰ তীৰৰ যিটো ব্যৱহাৰ হয়, নোটবুক বা এনেদৰে খাতা যিবিলাক নম্বৰবিলাক সিহঁতক ৰেকৰ্ড কৰিবলৈ কাৰণে, তো এইটো আমি পাইছোঁ। লগতে ৰাতি আমি ৰেড মাৰিছোঁ। ৰাতি ৰেড মাৰি আমি যিটো তীৰৰ যিটো কেচিয়াৰ বুলি কয়, কেচিয়াৰ সিহঁতৰ এটা মালিক থাকে, মালিকৰ তলত কেচিয়াৰ থাকে, তো তাৰ ঘৰত যেতিয়া ৰেড মাৰিছোঁ, ৰেড মাৰোঁতে আমি মোটামুটি 28 লাখ টকা আমি তেখেতৰ নামটো একচুৱেলি মই ক'ব বিচৰা নাই বৰ্তমান, কিন্তু আমি মই বৰ্তমান মানুহজনক মই ধৰিব পৰা নাই। মানুহজন পলাতক হৈ আছে, যেতিয়াৰ পৰা আমি গম পাইছে আমি অভিযান এটা চলাই আছোঁ। তো ইতিমধ্যে সিহঁতি পলাই গৈছে, সত্ত্বেও আমি ক'ম মই এই নামটো ইকৰামুলৰ লগত মাইনুলৰ লগত আমি মালটো পাইছোঁ টকাখিনি আৰু বৰবৰুৱা। মোটামুটি আমি তিনিটা জেগাত আমি টকা পাইছোঁ অলপ অলপ। এটা জেগাত আমি পাইছোঁ 3 হাজাৰ, এটা জেগাত পাইছোঁ 21 হাজাৰ আৰু এটাত 28 লাখ। গতিকে এই আমাৰ সন্দেহ হয় এই টকা পইচাখিনি সিহঁতৰ যিটো ডেইলি ইউজ হয় তীৰ খেলৰ কাৰণে, ট্ৰেঞ্জেকশ্যনৰ যিটো সিহঁতে টকাখিনি নিজৰ লগত ৰাখে। তো সেইমতে ইনফৰ্মেশ্যন লৈ আমি ৰেট মাৰিলোঁ ৰাতি। তো আমি ইমান টকা জব্দ কৰিব পাৰিম।